Namaskar, ya live or studio prosmita. Aji Rajya Sarkar Sarbobrihot Nijukti Porikhar Ditiya Porjay. 9 bajar lage lage arambho hobo Tritiya Borgor Snatok Porjay Porikha. Duporia 12 bajaloi onusthito hobo Tritiya Borgor Snatok Porjay Porikha. Aji Dubela onusthito hobo Ahom Protokkho Nijukti Porikha. Duporia 1.5 bajar pora bioli 4.5 bajaloi HSLC Porjay Salokor Porikha onusthito hobo. Aji Porikha Obortino hobo Sarbamut 7,34,080 Goraki Prarthi. আজি রাজ্যৰ মুঠ 822টা কেন্দ্ৰত নিযুক্তি পৰীক্ষা পূৰ্বৰ দৰে এবাৰো সময়ৰ পূৰ্বে ইণ্টাৰনেট কৰ্তন কৰা হৈছে ইণ্টাৰনেট কৰ্তনৰ ফলত সৰ্বসাধাৰণ জনতাৰ ব্যাপক সমস্যাৰ সৃষ্টি হৈছে সমস্যাত পৰিছে একাংশ পৰীক্ষাৰ্থীও পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ ইণ্টাৰনেট কৰ্তনৰ ঘোষণা কৰিছিল চৰকাৰে কিন্তু নিৰ্ধাৰিত সময়ৰ প্ৰায় 2 ঘণ্টা পূৰ্বে কৰ্তন কৰা হৈছে ইণ্টাৰনেট নিযুক্তি পৰীক্ষাৰ বাবে পৰা পৰা মহানগৰ ব্যাপক যানজটৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে গুৱাহাটী লগতে ৰাজ্যৰ অন্যান্য প্ৰান্ততো একেই অৱস্থা আজি পৰীক্ষাৰ অৱতীৰ্ণ হৈছে সৰ্বমুঠ 7,34,080 গৰাকী প্ৰাৰ্থী আজি ৰাজ্যৰ মুঠ 822টা কেন্দ্ৰত নিযুক্তি পৰীক্ষা প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে প্ৰতিগৰাকী পৰীক্ষাৰ্থীক তন্নতন্নকৈ কৰা হৈছে তালাচী এবাৰ পৰীক্ষাৰ্থীসকলে ঘৰলৈ লৈ যাব পাৰিব প্ৰশ্নকাকত অক্টোবৰ শেষত অনুষ্ঠিত হ'ব এডিআৰএৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা 15 ছেপ্টেম্বৰত অনুষ্ঠিত পৰীক্ষাৰ ওএমআৰ শীটৰ বাবে আবেদন জনাইছে প্ৰাৰ্থীয়ে মুঠ 47,000 পৰীক্ষাৰ্থীয়ে আবেদন কৰিছিল ওএমআৰ শীটৰ বাবে 32,000 পৰীক্ষাৰ্থীক ঘূৰাই দিছে ওএমআৰ শীট পৰ্টেলত আপলোড হৈছে 15 ছেপ্টেম্বৰৰ এনসাৰ কি Radiary 2.0 পৰীক্ষাৰ আজি স্নাতক পৰ্যায়ৰ পৰীক্ষা আৰু সেইবাবে আজি পুৱা 9 বজাৰ পৰা ইতিমধ্যে পৰীক্ষাসমূহ আৰম্ভ হৈছে কিছু কিছু পৰীক্ষা কেন্দ্ৰৰ বাহিৰত কিনকিনিয়া বৰষুণ আৰু বৰষুণৰ মাজত ছাতিলৈ এনেদৰে কৰ্তব্যত নিয়োজিত হৈছে এই সকল নিৰাপত্তা ৰক্ষী আৰু পৰীক্ষাৰ্থীসকলক তন্নতন্নকৈ তালাচী চলোৱা হৈছে পূৰ্বৰ দৰে এবাৰো সময়ৰ পূৰ্বে নিৰ্ধাৰিত সময়ৰ পূৰ্বে ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে যাতে প্ৰশ্নকাকত ভাইৰেলৰ দৰে কোনো ঘটনা সংঘটিত নহয় কালি দিনটো তেজপুৰত এগৰাকী মহিলাই যেনে ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিল তাক লৈ যথেষ্ট উদ্বিগ্ন হৈ পৰিছিল পৰীক্ষাৰ্থীসকল আৰু সমান্তৰালভাৱে আজি দিনটো পুৰুষ মহিলা সমনিতে অৰ্থাৎ এনেধৰণে পৰীক্ষাৰ্থীসকলে শাৰী পাতিছে পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ইয়াৰ বাহিৰৰ দৃশ্য আমি দেখুৱালোঁ 9টা বজাৰ পৰা ইতিমধ্যে 9 বজাৰ লগে লগে পৰীক্ষাসমূহ আৰম্ভ হৈছে আৰু 9 বজাৰ পূৰ্বৰে দৃশ্য আমি দেখুৱাইছোঁ ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ যি দ্বিতীয় পৰ্যায় আৰু দ্বিতীয় পৰ্যায়ৰ এই পৰীক্ষাৰ পূৰ্বে ইয়াৰ তালাচী চলোৱাৰ দৃশ্য বহুত প্ৰিপেৰেশ্যন মানুহবোৰৰ মানে ল'ৰা ছোৱালীবোৰৰ যাতে চবৰে এক্সামবোৰটো ভাল হওক নিকা আৰু চকচকে যাতে যাওক যিহেতু যোৱাবাৰৰ এক্সামত যাতে 15 তাৰিখৰ এক্সামত বহুত কিবা কিবি ওলাইছিলে যাতে তেনেকুৱা নহয় কিছুমান চেণ্টাৰত হৈছে কিন্তু কিছুমান চেণ্টাৰত হোৱা নাই তো সেয়াই চবতে ভালকে এক্সামটো দিয়ক তাকে চলাইছিলো মই মানে ছেকেণ্ড টাইম দিছো আগতে তেনেকে দি পোৱা নাই আগত 15 তাৰিখৰ এবাৰ আৰু এবাৰ ছেকেণ্ড টাইম হয় দিছিলো এইটোৰে থাৰ্ড গ্ৰেডতো দে মানে কেনেকুৱা এই পৰীক্ষাটোক লৈ আছে ঠিকে আছে প্ৰিপেৰেশ্যন ইমান কৰা নাই বাৰু কিন্তু আছে আৰু আশা কৰিব পাৰি চৰকাৰী চাকৰি এটাৰ বহুত প্ৰয়োজন আৰু কাৰণ চাকৰি নহলে আপোনাৰ এনেকুৱা হৈ গৈছে আপোনাৰ বেছিক যিখিনি আমি প্ৰাইভেট জব কৰো ন ইমান আমাৰ চেলাৰিও নহয় তো তেনেকুৱা ধৰণৰ চৰকাৰী এটাৰ বহুত দৰকাৰ মানে চৰকাৰী চাকৰি সকলে নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিব লাগে বুলি ভাবো লগতে আপোনাৰ ইয়াতে যিটো কৰ্তৃপক্ষ আছে আমাৰ তেওঁলোকেও নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিলে ভালকে আৰু পৰিপাটিকৈ হৈ যায় এক্সামটো এবাৰ পানী বটল আনিবলৈ দিছে এবাৰ কিছু কিছু ক্ষেত্ৰত অলপ ভালো হৈছে ভালেই পাইছো কিন্তু এইবাৰ যিখিনি হেৰি দিছে ৰুল ৰেগুলেশ্যনখিনি ঠিকে আছে তাৰমানে পৰীক্ষাৰ্থীৰ কাৰণে আৰু ইতিমধ্যে পৰীক্ষা কেন্দ্ৰৰ বাহিৰৰ সেই পৰীক্ষাৰ্থীসকলৰ ভাষ্য আৰু সকলোৱে বিচাৰিছে যে নিকা স্বচ্ছ পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত হওক আৰু এইবাৰ প্ৰশ্নকাকত তেওঁলোকে লৈ আহিব পাৰিব নিজৰ ঘৰলৈ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পিছত সেই প্ৰশ্নকাকতখন এইবাৰ লৈ আহিব পাৰিব আৰু এডিআই পৰীক্ষাত পূৰ্বতে কেতিয়াও এনেধৰণৰ ব্যৱস্থা লোৱা হোৱা নাছিল কিন্তু এইবাৰ সেই নতুন SOP দিয়া হৈছে যে পৰীক্ষাৰ্থীসকলে সেই প্ৰশ্নকাকতখন ঘৰলৈ আজি এইবাৰ লৈ আহিব পাৰিব আৰু পাঞ্জাবাৰীটো আজি পৰীক্ষা কেন্দ্ৰৰ বাহিৰত দেখিবলৈ পোৱা গ'ল যে ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছিল আৰু এইখিনি মুহূৰ্তত যিটো পৰীক্ষা আৰম্ভ হৈছে পৰিৱেশ দেখুৱাব আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন 9 বজাৰ লগে লগে আৰম্ভ হ'ল এডিআৰএ পৰীক্ষাৰ প্ৰথম বেলা
আৰু প্ৰথম বেলাৰ ইতিমধ্যে পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিছে আৰু তেখেতসকলৰ লগে লগে 9 বজাৰ লগে লগে পৰীক্ষা আৰম্ভ হৈছে সমান্তৰভাৱে দেখিবলৈ পোৱা গৈছে বাহিৰ ভাগত অপেক্ষা কৰি আছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰত সেইসকল অভিভাৱক কাৰণ সন্তান ইতিমধ্যে প্ৰৱেশ কৰিছে ভিতৰ ভাগত আৰু তাৰ সমান্তৰভাৱে একাংশ পৰীক্ষা কেন্দ্ৰৰ বাহিৰ ভাগত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত সেইসকল অভিভাৱকে এই মুহূৰ্তত অধিক উৎসুকতাৰে তেখেতসকলে বাট চাইছে কাৰণ সন্তানে পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিবলৈ বহিছে আৰু বাট সমান্তৰভাৱে দেখিবলৈ পোৱা গৈছে অধিক অপেক্ষাৰে এই মুহূৰ্তত অভিভাৱকসকল মুঠৰ ওপৰত ক'ব পাৰি যে শৃংখলাবদ্ধ সুচাৰুৰূপে যাতে পৰীক্ষা অনুষ্ঠিত হয় তাৰ কাৰণে ব্যৱস্থা ইতিমধ্যে ৰাতিপুৱা 8:30 বজাৰ পৰা আৰম্ভ কৰ্তন হৈছে ইণ্টাৰনেট সেৱা আবেলি 4:30 বজালৈকে কৰ্তন থাকিব এই ইণ্টাৰনেট সেৱা আৰু তাৰ সমান্তৰভাৱে পৰীক্ষা কেন্দ্ৰসমূহত যিহেতুকে প্ৰথম বেলা পৰীক্ষা ইতিমধ্যে 9 বজাৰ লগে লগে আৰম্ভ হৈছে ঠিক একেদৰে দ্বিতীয় বেলা আৰম্ভ হ'ব 1:30 বজাৰ লগে লগে গতিকে 1:30 বজাৰ এই সময়খিনিত যাতে সকলোৰূপে চোৱা চিতা কৰা হয় এই মুহূৰ্তত আমি গোপালপুৰ হাইস্কুলৰ সমুভাগৰ পৰা দৃশ্যাংশ দেখুৱাইছোঁ এয়া আৰক্ষী প্ৰশাসনৰ যিখিনি নিৰাপত্তা সেই নিৰাপত্তা পুৱাৰে ভাগৰ পৰা দেখিবলৈ পোৱা গৈছিলে সেইধৰণে যাতে পৰীক্ষা কেন্দ্ৰৰ বাহিৰ ভাগতো কোনো ধৰণৰ তেনেকুৱা পৰিৱেশৰ সূচনা নহয় পৰীক্ষা কেন্দ্ৰৰ বাহিৰ ভাগতো যাতে সুচাৰুৰূপে গোটেইখিনি সম্পন্ন হয় আৰু সেইখিনি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে মুঠৰ ওপৰত দেখিবলৈ পোৱা গৈছে যে চৌদিশৰ তৰপৰ পৰাই এডিৰে পৰীক্ষাৰ সাফল্যমণ্ডিত কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও বা ইয়াৰ পূৰ্বৰ 15 তাৰিখে অনুষ্ঠিত হোৱা পৰীক্ষাৰ ক্ষেত্ৰত 2 কিছুমান আপোৱাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছিলে বিশেষকৈ চেকিং ব্যৱস্থা কিন্তু সেইসমূহ ব্যৱস্থাও এতিয়া দূৰ কৰাৰ ক্ষেত্ৰত কিন্তু কেইবাটাও পদক্ষেপ গ্ৰহণ কৰা হৈছে গতিকে স্বাভাৱিকতে প্ৰতিটো দিশত প্ৰতিটো লক্ষ্যত আচলতে উপনীত হ'বৰ কাৰণে যিখিনি ব্যৱস্থা সেইখিনি ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে গতিকে আজি দিনটো এই মুহূৰ্তত অত্যন্ত গুৰুত্বৰূপে বিবেচিত কৰা হৈছে একাংশ অভিভাৱক আছে সেইসকলৰ সৈতে আমি কথালৈ চেষ্টা কৰিম এই মুহূৰ্তত কাৰণ তেখেতসকলৰ সন্তানে ইতিমধ্যে পৰীক্ষাৰ কেন্দ্ৰৰ ভিতৰ ভাগত প্ৰৱেশ কৰিছে আৰু পৰীক্ষা কেন্দ্ৰত তেখেতসকলে পৰীক্ষাৰ কাৰণে অৱতীৰ্ণ হৈছে গতিকে সমান্তৰভাৱে বাহিৰৰ ভাগত থকা পিতৃ মাতৃসকলৰ বা অন্যান্য যিসকল অভিভাৱক তেখেতসকলৰ উৎসুকতা কেনেকুৱা সেই কথাখিনি জানিবলৈকে এই মুহূৰ্তত আমি কথালৈ চেষ্টা কৰিছোঁ গতিকে তেখেতসকলৰ দাদা আপোনাৰ সন্তান ভিতৰত আছে চাগে কেনেকুৱা ধৰণে এই পৰীক্ষাক লৈ সকলোৰে আচলতে চকু আছে সকলোৰে আচলতে যে পৰীক্ষাত এটা চাকৰিৰ কাৰণে যিটো আচলতে যুঁজ সেই যুঁজখন কিন্তু কেনেকুৱা দেখিছে ইয়াত বহুত কম্পিটিশ্যন হৈছে আৰু মানে পোষ্ট হিচাপে ষ্টুডেণ্টবোৰ বহুত দিছে আপোনালোক ক'ৰ পৰা আহিছে ইয়াত গুৱাহাটীৰ শান্তি গুৱাহাটীৰ পৰা আহিছে সময়ত নিৰ্ধাৰিত সময়ত প্ৰৱেশ সময় পাইছে আৰু নাই পাইছে সোনকালে আহিছোঁ কাৰণ বহুত ভিৰ হয়তো গুৱাহাটী ৰাস্তাত এতিয়া প্ৰব্লেম অলপ পৰীক্ষাৰ টাইমত সেইকাৰণে সোনকালে অহা গৈছে আৰু কেনেকুৱা ভাবে নিকা স্বচ্ছ হ'ব সম্পূৰ্ণ পৰীক্ষাই পৰীক্ষা নাই নাই হ'ব নিকা হ'ব নিকা হ'ব বিশ্বাস আছে বিশ্বাস এয়া আচলতে অভিভাৱকসকল এই মুহূৰ্তত পৰীক্ষাৰ যিহেতুকে পৰীক্ষা কেন্দ্ৰ ভিতৰ ভাগত প্ৰৱেশ কৰিছে আৰু বাহিৰ ভাগত অপেক্ষাৰত সেইসকল অভিভাৱক এই মুহূৰ্তত আৰু তেখেতসকলে এই মুহূৰ্তত সেইধৰণে মন্তব্য কৰিছে নিকা স্বচ্ছ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই গোটেই পৰীক্ষা মেধাৰ ভিত্তিৰে আচলতে পৰীক্ষাৰ্থীয়ে ফলাফল লাভ কৰিব গতিকে এইখিনি এতিয়া সময় হয়তো নিৰ্ধাৰণ কৰিব কাৰণ 15 তাৰিখৰ যিখিনি কথা বতৰা সেইখিনিৰ দৰে আজিৰ দিনটোৰ পৰীক্ষাসমূহ এতিয়া কি ধৰণৰ হ'ব এই কথাখিনি পৰৱৰ্তী সময়ত স্পষ্ট হ'ব হয় ধন্যবাদ জনাইছোঁ বলেন আপোনালোক আৰু এনেধৰণে দিয়া পৰীক্ষাৰ্থীসকল আৰু উৎসুকতা বৰ্তমান বৃদ্ধি পাবলৈ ধৰিছে অভিভাৱকসকল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কালি ফেচবুক লাইভৰ জৰিয়তে শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছিল পৰীক্ষাৰ্থীসকললৈ আগবঢ়াই গৈছোঁ আসাম ডাইরেক্ট রিক্রুটমেন্ট এক্সামিনেশনের 2 বেলা পরীক্ষা আছে মই পোনপ্রথমে পরীক্ষার্থী সকললৈ মোর বহুত বহুত শুভকামনা যাচিছো সমস্ত রাজ্য সরকার বর্তমান ব্যস্ত হৈ পৰিছে যাতে অহাকালি পরীক্ষাটো আমি অতি সুকলমে পাৰ কৰিব পাৰো প্রথমবার পরীক্ষাটো খুব ধুনীয়াকৈ পাৰ হৈ গ'ল আৰু দ্বিতীয়বাৰৰ বাবে এই পৰীক্ষাটো সুকলমে পাৰ কৰিবৰ বাবে আমি সকলো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছোঁ যোৱাকালিৰ পৰীক্ষাৰ বাবে কেইটামান আমি নতুন ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আপোনালোকে গম পাইছে এই ব্যৱস্থাবিলাকৰ ভিতৰত অন্যতম হ'ল যে এইবাৰ পৰীক্ষা শেষ কৰাৰ পিছত আপোনালোকে নিজৰ কুৱেশ্যন বুকলেটখন ঘৰলৈ উভতাই লৈ আহিব পাৰিব খালি ভুলতে OMR শ্বীটখন লৈ নাহিব কুৱেশ্যন পেপাৰখনহে লৈ আহিব আৰু কুৱেশ্যন পেপাৰখন লৈ আহিলে ঘৰত আপোনালোকে পৰীক্ষাৰ্থীসকলে চাবও পাৰিব যে কোনটো শুদ্ধ উত্তৰ কৰিলোঁ কোনটো শুদ্ধ উত্তৰ কৰা নাই আৰু আমাৰ যোৱাবাৰ
ফ্রিস্কিংক লৈও কিছু বিশেষকৈ নলবাৰী ছাত্রী এগৰাকীয়ে কিছু প্ৰশ্ন উত্থাপন কৰিছিল। আমি এখন সুন্দৰ এসওপি দিছো, মই ভাবো যে এইবাৰ নিশ্চয় তেনেকুৱা কোনো সমস্যা নাথাকিব। পৰীক্ষাটো ভালে ভালে হৈ যাওক, পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জনাইছো। তৃতীয় শ্ৰেণীৰ পৰীক্ষা শেষ হৈ যোৱাৰ লগে লগে অক্টোবৰ মাহৰ শেষত আমি চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাসমূহো পতাৰ কাম। আৰু এটা মই নতুন কথাও ক'ব খুজিছো, যোৱাবাৰ যি পৰীক্ষা হৈ গ'ল, মই যোৱাবাৰ ফেচবুক লাইভত আপোনালোকক কৈছিলো যে তাৰ আমি অ' এম আৰ চিটটো কোনোবাই যদি বিচাৰে আমি তেওঁলোকক দি দিম। বৰ্তমানলৈকে 47,000 ছাত্ৰ ছাত্ৰীয়ে অ' এম আৰ চিট বিচাৰি সেৱালৈ নিজৰ আবেদন পঠিয়াইছে আৰু তাৰে 32,000 ছাত্ৰ ছাত্ৰীক ইতিমধ্যে আমি অ' এম আৰ চিট উভতাই দিলোঁ। যোৱাকালি আজি ৰাতিপুৱাই বুলি ক'ব লাগিব, যোৱাকালি হোৱা নাই, এনচাৰ স্ক্ৰিপ্ট এনচাৰ কিউ আমি প্ৰথম পৰীক্ষাৰ আপলোড কৰি দিছোঁ। দুজন ছাত্ৰই এনচাৰ কিৰ ওপৰতো 500-500 টকা জমা দি তেওঁলোকে এটা দুটা পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰৰ ওপৰত কিছু পৰামৰ্শ দিছে। আমি এই গোটেইবিলাকো বিবেচনা কৰি চাম। কুৱেশ্যনৰ বুকলেট ঘৰত লৈ যোৱাই হওক, অ' এম আৰ চিট আপোনালোকক উভতাই দিয়াই হওক, বা এনচাৰ কিউ আপোনালোকক পৰ্যালোচনা কৰাৰ সুবিধা দিয়াকেই হওক, স্বচ্ছতাৰ ক্ষেত্ৰত কৰিবলগীয়া আমি আটাইবোৰ কৰিছোঁ। এতিয়া মাত্ৰ আপোনালোকে খুব ভাল কৰি পৰীক্ষা দিয়ক, মই শুভকামনা জনাইছোঁ। আৰু ইয়াৰ মুখ্যমন্ত্ৰী আছিল শুভেচ্ছা বাৰ্তা। আৰু আজি ইতিমধ্যে 7,34,080 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ দ্বিতীয় পৰ্যায়ত ADRE 2.0। স্বচ্ছ আৰু নিকা পদ্ধতিৰে পৰীক্ষাৰ্থীসকলে ইতিমধ্যে পৰীক্ষা দিবলৈ সাজু হোৱা পৰিলক্ষিত হৈছে। কটকটীয়া নিৰাপত্তাৰ বেচনীৰ মাজত ইতিমধ্যে পুৱা 9 বজাৰ লগে লগে ADRE 2.0ৰ স্নাতক পৰ্যায়ৰ যি পৰীক্ষা, সেই পৰীক্ষা ইতিমধ্যে আৰম্ভ হৈছে। বিভিন্ন পৰীক্ষা কেন্দ্ৰসমূহত পৰীক্ষাৰ্থীসকলৰ সৈতে কথা পাতিছিল আমাৰ সাংবাদিকে, আগবঢ়াই লৈছোঁ তেওঁলোকৰ ভাষ্য। দেখা গৈছে যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে, কোনো ধৰণৰ সুৰুঙা ৰাখিব বিচৰা নাই, কি ক'ব চৰকাৰৰ এই পদক্ষেপ? এইটোতো কৰা দেখি ভালেই লাগিছে বাৰু, এতিয়া চবেই মানে ভালকে দিব পাৰিছে, প্ৰিপেৰেশ্যন ঠিকে আছে, প্ৰিপেৰেশ্যনটো কৰিছোঁ, তথাপিও মানে ইমান যেনেকুৱা কৰিব লাগে তেনেকুৱা সময়টো পোৱা নাই আৰু। আৰু বৰ্তমান পৰীক্ষা যিহেতু আৰম্ভ হৈছে, গতিকে বিভিন্ন পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ইতিমধ্যে আমি জনাইছোঁ যে আমাৰ সাংবাদিকসকল উপস্থিত আছিল। আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত আন এটা পৰীক্ষা কেন্দ্ৰৰ সন্মুখত উপস্থিত আছে। আমি এইখিনি মুহূৰ্তৰ পৰিৱেশ আমি তেওঁৰ পৰা জানি ল'ম। অসীম, চাওক, আজি তৃতীয় বৰ্গৰ পৰীক্ষা ইতিমধ্যে অনুষ্ঠিত হৈছে আৰু এই মুহূৰ্তত মই যিহেতু গুৱাহাটী মহানগৰীৰ ছয়মাইলস্থিত এটা পৰীক্ষা কেন্দ্ৰত উপস্থিত আছোঁ আৰু ইতিমধ্যে 9 বজাৰ লগে লগে যি পৰীক্ষা, সেই পৰীক্ষা ইতিমধ্যে আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ পূৰ্বৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল, 15 তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈছিল, সেই 15 তাৰিখৰ সেই পৰীক্ষাৰ পিছতে দেখিবলৈ পোৱা গৈছিল বিভিন্ন ক্ষেত্ৰত বিভিন্ন নিষেধাজ্ঞা আৰোপ কৰিছিল বিভাগীয় কৰ্তৃপক্ষ কিংবা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বিভিন্ন নিষেধাজ্ঞা জাৰি কৰা হৈছিল। আৰু সেই অনুপাতে দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোৰ যিসমূহ পৰীক্ষা কেন্দ্ৰ, সেই পৰীক্ষা কেন্দ্ৰসমূহত কটকটীয়া যি নিৰাপত্তা ব্যৱস্থা, সেই নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে 15 তাৰিখৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল, 15 ছেপ্টেম্বৰ তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈছিল, সেই পৰীক্ষা কেন্দ্ৰত বিভিন্ন ক্ষেত্ৰত বেমেজালিৰ সৃষ্টি হোৱাৰ অভিযোগ উত্থাপন হৈছিল। কিয়নো 15 তাৰিখৰ সেই পৰীক্ষাত যিসকল ছাত্ৰী আছিল বা যিসকল প্ৰশিক্ষাৰ্থী আছিল, বিশেষকৈ যুৱতী মহিলা যিসকল প্ৰশিক্ষাৰ্থী আছিল, সেই প্ৰশিক্ষাৰ্থীসকলক চেকিকৰ নামত হাৰাশাস্তি কৰাৰ এক অভিযোগ মুকলিকৈ উত্থাপন কৰিছিল দুগৰাকীকৈ যুৱতী। আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত হস্তক্ষেপ আৰোপ কৰিছিল আৰু সেই অনুপাতে SOP প্ৰকাশ কৰিছিল বিভাগীয় কৰ্তৃপক্ষই। আৰু আজিৰ এই যি পৰীক্ষা অনুষ্ঠিত হৈছে, এই পৰীক্ষা সম্পূৰ্ণ SOPৰ যেনেদৰে উল্লেখ আছিল প্ৰতিটো বিষয়ে, SOPৰ ভিত্তিত এইবাৰ এই পৰীক্ষা অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে ইতিমধ্যে
পরীক্ষা আরম্ভ হয়েছে আর পরীক্ষা আরম্ভ হওয়ার পিছন বাহির যখন অভিভাবক সেই অভিভাবক অপেক্ষা করেছে সন্তান বা পরিয়ালর যখন লোকে ইতিমধ্যে পরীক্ষা কেন্দ্রে প্রবেশ করেছে বা পরীক্ষা হলত প্রবেশ করেছে আর বাহিরত এই সকল অভিভাবকর এনেদরে শারী শারী যে ভিড় সেই ভিড় দেখবলে পাওয়া গেছে। আর সমান্তরভাবে এই মুহূর্তে কোব লাগবে যে এইবার পূর্বর পরীক্ষাতক বা পনেরো তারিখের পরীক্ষাতক এইবার বিশেষক বিভিন্ন ক্ষেত্র দৃষ্টি নিক্ষেপ করা হয়েছে, কঠোর হয়ে পড়েছে সরকার কিংবা বিভাগীয় কর্তৃপক্ষ বা আরক্ষী প্রশাসন। বিশেষক প্রতিগী প্রশিক্ষার্থী যেদরে এসওপিত কোয়া হয়েছিল যে কোনো ধরনের হাত দীঘল চোলা পরিধান করে নারি জোতা পরিধান করে নারি সেই ক্ষেত্রে দেখবলে পাওয়া গেছে আরক্ষী প্রশাসনের ফলের কঠোর দৃষ্টি নিক্ষেপ করেছে। কিন্তু যদিও বা একাংশ যে পরীক্ষা কেন্দ্র আছে সেই পরীক্ষা কেন্দ্রত কিন্তু সেই দৃশ্য পরিলক্ষিত হওয়া নাই। প্রায় সংখ্যক ছাত্র ছাত্রী বা প্রায় সংখ্যক প্রশিক্ষার্থী হাত দীঘল চোলা পরিধান করে আছে, বিভিন্ন সংখ্যক লোক জোতা পরিধান করে আছে। আর তার অনুপাতে যদি আমি কম মেটেল ডিটেক্টরের কথা কোয়া হয়েছিল, যেহেতু পনেরো তারিখের পরীক্ষাত অভিযোগ উত্থাপন হয়েছিল যে চেকিংয়ের নামত একাংশ আরক্ষী মহিলা আরক্ষী যোৱা নাই, একাংশ মহিলা বা যুবতী প্রশিক্ষার্থী ঘাড়াশাস্তি করার অভিযোগ উত্থাপন হয়েছিল। তারপরে মুখ্যমন্ত্রীগার হস্তক্ষেপ দেখবলে পাওয়া গেছিল, টুইটার যোগে হস্তক্ষেপ প্রকাশ করেছিল। আর তারপরে মেটেল ডিটেক্টরের প্রসঙ্গ উত্থাপন হয়েছিল যে মেটেল ডিটেক্টরের সহায়ত প্রতিগী প্রশিক্ষার্থীক তন্নতন্নক পরীক্ষা করব আর যখন প্রশিক্ষার্থী চেকিং করার ক্ষেত্রে বাধা দিব বা চেকিং করার ক্ষেত্রে অমান্তি হব আন কোথাত পরীক্ষাত অবতীর্ণ হবলে দিয়া হব বলে উল্লেখ করা হয়েছিল। আর সেই অনুসরে এই মুহূর্তে প্রতিটি পরীক্ষা কেন্দ্রত সেই ব্যবস্থা দেখবলে পাওয়া গেছে। আর সমান্তরভাবে পানির বটলের ক্ষেত্রে যদি আমি কোথাও গুরুত্বপূর্ণ একটা বিষয় পানির বটল, সেই পানির বটল কোনো ধরনের লেভেল নলগা পানির বটল লাব উল্লেখ করা হয়েছিল। আর সেই অনুসরিয়ে আজির এই যে পরীক্ষা এই পরীক্ষাত কিন্তু পানির বটল প্রতিগী প্রশিক্ষার্থী ভিতর লাবছে। গতি প্রতিগী প্রশিক্ষার্থী এই মুহূর্তে যদি আমি প্রশ্ন করো কৈছে যে এইবার পানির বটল লিয়া এই যে পদক্ষেপ, এই পদক্ষেপ কিছু পরিমাণে হলেও আসলে সুস্থ এক চিন্তা বলে উল্লেখ করব বিচারিছে। তার সমান্তরভাবে আমি দেখাইছো ইতিমধ্যে যেহেতু আমি উল্লেখ করেছো পরীক্ষা আরম্ভ হয়েছে আর পরীক্ষা আরম্ভ হওয়ার প্রাক্ষণত এনেদরে শারী শারীক যখন অভিভাবক সেই অভিভাবক সকলে অপেক্ষা করেছে যে পরিয়ালের সদস্য পরিয়ালের সদস্যগী ইতিমধ্যে যেহেতু পরীক্ষা কেন্দ্রে সোমাইছে, গতি তার পিছতেই বাহিরত এই পরিবেশ আমি দেখাইছো বিভিন্ন অভিভাবক সকল আছে। বিভিন্ন অভিভাবক সকলে পরিয়ালের সদস্যগী পরীক্ষা কেন্দ্রে সোমার পিছত বাহিরত অপেক্ষা করার দৃশ্য দেখবলে পাওয়া গেছে। বিভিন্ন সংখ্যক লোক আছে, আমি সহ কিছু কথা পাতব বিচারিম। এগারী জ্যেষ্ঠ লোক আছে, অকনমান আপনার ওসর আছো, আপনার হয়তো কোনো সন্তান বা কোনো হয়তো পরীক্ষা কেন্দ্রে সোমাইছে, কি কব বিচার? পনেরো তারিখের পরীক্ষা কিছু বেমেজালির প্রসঙ্গ উত্থাপন হয়েছিল, এইবার পরীক্ষা কি কব? কোনো না জানো। আপনার সন্তান, আপনার সন্তানে পরীক্ষা পরীক্ষা দিবলে সোমাইছে, পরীক্ষা দি আছে, ভয় আছে আর কি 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 বিচারে? এই পরীক্ষা কেনকা হব লাগে বলে ভাবে আপনার? এইটা কি ভাবি কোকছেন? আমাদের নিকা হব লাগে, নিকা হব লাগে, নিকা পদ্ধতি হব লাগে, নিকা হব লাগে। হ্যাঁ, ফ্রি ফ্রম অল করাপশনস, হোয়াট এভার ইউ ডিফাইন করাপশনস, ইট শুড বি ফ্রি ফ্রম অল দিস। নিকা হব লাগে, এইটাই কথা, নিকা হব লাগে, নিকাকৈ পরীক্ষা অনুষ্ঠিত হব লাগে গুরুত্বপূর্ণ মন্তব্য সেই মুহূর্তে করা দেখবলে পাওয়া গেছে। কিন্তু আমি এই মুহূর্তে কইছো যেহেতু ন বাজি গেছে, গতি ন বাজি যাওয়ার লগে লগে এই যে পরীক্ষা, এই পরীক্ষা ইতিমধ্যে আরম্ভ হয়েছে আর পরীক্ষা কেন্দ্রর বাহিরত এই কটকটিয়া যে নিরাপত্তা বেষ্টনী সেই নিরাপত্তা বেষ্টনী পরিলক্ষিত হয়েছে। আর এই আসিল অসীমে দেখালে কেন ধরনের পরিবেশ এটা ছয় মালর পরীক্ষা কেন্দ্র বাহিরত অনুষ্ঠিত হয়েছে। বিভিন্ন পরীক্ষা কেন্দ্র বাহিরতো কিনকিনা বরষুণের মাজতে এনেদরে তালাচী চলোৱা হল পরীক্ষার্থী সকল, যেহেতু এবার নতুন এসওপি অনুসরি জোতা মোজা পিঁধি যাত নিষেধাজ্ঞা আরোপ করা হয়েছিল। হাত দীঘল শার্ট পিঁধিব নিব, হাত চুটি হব লাগবে যাতে তালাচী চলার সময় যাতে সুবিধা হয়। সমান্তরভাবে যখন পরীক্ষার্থীর এই তালাচীত অসুবিধা পায় পৃথক পরীক্ষা অনুষ্ঠিত হব বা পৃথক তালাচী চলা হব, এনে ধরনের কেতবর নতুন নির্দেশনাবলী এবার সংযুক্ত করা হয়েছে। যেহেতু পনেরো সেপ্টেম্বরের যে পরীক্ষা সেই পরীক্ষাত কিছু সংখ্যক পরীক্ষার্থী অভিযোগ উত্থাপন হয়েছিল, তালাচীর নামত হাড়াশাস্তি চলার অভিযোগ উত্থাপন হয়েছিল। গতি সেই সকল দিকলৈ লক্ষ্য করে এইবার পরীক্ষার্থী সকল যাতে সুকলমে বা কোনো ধরনের অসুবিধা নোহাক পরীক্ষার্থী পরীক্ষাত অবতীর্ণ হব পারে, তারবাবে কেতবর নতুন নির্দেশনা আরোপ করা হয়েছে। আর পূর্বর যুক্ত কঠোর নীতি আছিল কিছু শিথিল করে দিয়া হয়েছে। আর সমান্তরভাবে এইবার পরীক্ষার্থী সকলে নিজের প্রশ্ন কাকত লিব, সেয়া একটা নতুন নির্দেশনাবলী সংযুক্ত করা হয়েছে। পরীক্ষাটা যেহেতু নিকাভাবে পাতিবলে চেষ্টা করেছে, তারবাবে তালাচীটা দরকারি হয়, কিন্তু অলপমান মানে রেহাই দিয়াটো জরুরি। যেনেকে নিউজত ওলাইছিলে তেনেকুৱা ধৰণে নকৰি অলপমান সহজভাৱে যদি কৰে তেতিয়া সুবিধা হয় আৰু।
আহিছো আৰু ফাখালৈ প্ৰিপেৰেশ্যন কৰি আহিছো কলিয়াপৰ তালাচী ক্ষেত্ৰতো আৰু ইমান কঠোৰভাৱে লেডিছক কৰাটো মই কিন্তু উপযুক্ত বুলি নাভাবোঁ দেই মই যোৱাবাৰো শুনিছোঁ বোলে বহুত হেৰি কৰি পেলাই বহুত হাৰ্ডকৈ চাইছে লেডিছসকলক কিন্তু ইমান লেডিছসকলক ইমান হাৰ্ডকৈ চোৱাৰ প্ৰয়োজন নাই সেইবুলিহে ভাবোঁ দেই মই কিন্তু চৰকাৰে এতিয়া কি ভাবি কেনেধৰণে কৈছে সেই বিষয়ে মই আৰু কি ক'ম আপোনাক কি হয় চাওঁ বাৰু ভালে হ'ব লাগে মই ইয়াতে পাই ব্লক চকৰ আশা এতিয়া কি আৰু পাম বুলি আশা কৰিছোঁ আৰু খাৰুবেটীয়া চাওঁ কি হয় ভালে প্ৰিপেৰেশ্যন কৰি আহিছোঁ বাকীখিনি চাওঁ আৰু ভগৱানৰ হাতত আৰু মোটামুটি বেয়া নহয় প্ৰিপেৰেশ্যনটো ভালে ধৰক কি হয় বাৰু ভিতৰত যাইছোঁ শিৱাজাৰ বিজুলীবাৰীৰ পৰা পৰীক্ষাত অৱতীৰ্ণ হৈছিলোঁ হৈছে যোৱা 15 তাৰিখে হৈছিলোঁ অভিজ্ঞতা আছে বাৰু কিমানবাৰ পৰীক্ষা দিলোঁ 4-5 বাৰমান দিলোঁ হয় হয় আৰু নিযুক্তি পৰীক্ষাৰ প্ৰাৰ্থীৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে কামাখ্যা জংচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা নিউ বঙাইগাঁও আলিপুৰ দুৱাৰৰ মাজত বিশেষ ৰেল সেৱা গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল গুৱাহাটীৰ পৰা বিয়লি 3:50 আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন কামাখ্যা জংচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে কামাখ্যাৰ পৰা বিয়লি 3 বজাত আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে আজি নাৰেঙ্গীৰ পৰা বিয়লি 3:30 বজাত মৰিয়নীলৈ উভতিব ৰেলখন গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল কৰা হ'ব বিয়লি 3 বজাত হয়বৰ গাঁৱলৈ উভতিব ৰেলখন শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেলৰ সেৱা বিয়লি 3:30 বজাত শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন নিউ বঙাইগাঁও আলিপুৰ দুৱাৰৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা বিয়লি 5:50 নিউ বঙাইগাঁৱৰ পৰা আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন আৰু বিশেষ ৰেলৰ সুবিধা বা ব্যৱস্থা কৰা হৈছে নিযুক্তি পৰীক্ষাৰ প্ৰাৰ্থীসকলৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰি দিয়া হৈছে কামাখ্যা জংচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা নিউ বঙাইগাঁও আলিপুৰ দুৱাৰৰ মাজত বিশেষ ৰেল গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল গুৱাহাটীৰ পৰা বিয়লি 3:50 আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন কামাখ্যা জংচনৰ পৰা আলিপুৰ দুৱাৰলৈ বিশেষ ৰেল কামাখ্যাৰ পৰা বিয়লি 3 বজাত আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে আৰু আজি নাৰেঙ্গীৰ পৰা বিয়লি 3:30 মৰিয়নীলৈ উভতিব ৰেলখন গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল বিয়লি 3 বজাত হয়বৰ গাঁৱলৈ উভতিব ৰেলখন শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেলৰ সেৱা বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন নিউ বঙাইগাঁও আলিপুৰ দুৱাৰৰ মাজত বিশেষ ৰেল বিয়লি 5:50 নিউ বঙাইগাঁৱৰ পৰা আলিপুৰ দুৱাৰলৈ উভতিব ৰেলখন আজি দুবেলা হ'ব অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা পূৰ্বৰ দৰে এইবাৰো সময়ৰ পূৰ্বেই ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে ইতিমধ্যে পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে 6খনকৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে যাতে পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পিছত আজিয়েই এই 6খন ৰেলৰ জৰিয়তে নিজৰ নিজৰ গন্তব্যস্থানলৈ পৰীক্ষাৰ্থীসকল যাতে যাব পাৰে তেওঁলোকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ 6খন ৰেলৰ ব্যৱস্থা কৰা হৈছে লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুক লাইভৰ জৰিয়তে সকলো পৰীক্ষাৰ্থীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে আজিৰ দিনটোতো গুৱাহাটী মহানগৰীৰ লগতে বিভিন্ন প্ৰান্তত যান জঁটৰ সৃষ্টি হৈছে আজি যিটো ADRE 2.0 পৰীক্ষাৰ আজি স্নাতক পৰীক্ষা গতিকে 9 বজাৰ পৰা সেই স্নাতক পৰ্যায়ৰ পৰীক্ষাৰ ইতিমধ্যে পৰীক্ষা আৰম্ভ হৈছে পুৱা 9 বজাৰ লগে লগেই আৰু বিয়লি দুপৰীয়া 1:30 আছে HSLC পৰ্যায়ৰ পৰীক্ষা হয় হয় যথেষ্ট ভাল প্ৰশাসনে এই ব্যৱস্থা লৈছে আৰু আমি প্ৰশাসনৰ এই ব্যৱস্থাক আমি যথেষ্ট প্ৰশংসা জনাইছোঁ আৰু লগতে বিভিন্ন ধৰণৰ ইমানখিনি ল'ৰা ছোৱালীৰ আশা প্ৰত্যাশা চৰকাৰে পূৰণ কৰিব বুলি আমাৰ বিশ্বাস ভাল লাগিছে এনেধৰণে তেখেতে পাতক আৰু ভৱিষ্যতলৈ এনেধৰণে এইবোৰ অনুষ্ঠান হৈ থাকক মানে বিৰাতে ভাল লাগিছে কাৰণ যিটো মানে আমি ৰঙাজানৰ পৰাই এইটো এটা মানে নিৰাপত্তাটো দেখা পাইছোঁ ইমান ভাল লাগিছে সুন্দৰ কোনো মানে আপোনাৰ হেৰি নাই
ডাইৰিঙৰ হেৰিটো নাই, একদম ধুনীয়াকৈ চলি আহিছোঁ। আৰু পৰীক্ষা ভালে কুশলে হৈ যাওক, আমাৰ সকলোকে শুভেচ্ছা থাকিলে। এনেধৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া এনেধৰণে পাতি থাকক, এনেকুৱাবোৰ ভৱিষ্যতলৈ হৈ থাকিলে ল'ৰা ছোৱালীখিনি এটা ভাল পদক্ষেপ হ'ব, মানে ভাল লাগিছে আৰু। হয়, মোৰ ল'ৰা আহিছে পৰীক্ষা দিবৰ বাবে, সুন্দৰ ভাল হৈছে, এইটো খুব সুন্দৰ ভাল পদক্ষেপ লৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই। কাৰণ এনেদৰে যদি পৰীক্ষাবিলাক উত্তীৰ্ণ হয়, অন্ততঃ মেধাৱী যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতসকলে এটা সংস্থাপন পাব বুলি আশা কৰিছোঁ। আমি আহিছোঁ, আমি এতিয়া ইয়াত উপস্থিত হৈছোঁহি আৰু আমি চোৱা চিতা কৰাৰ দায়িত্ব আমাৰ আহি পৰিছে। আমি এতিয়া আমি ভালকৈ সিহঁতক নিৰীক্ষণ কৰিব লাগিব। চোৱা চিতা কৰি মহিলাক আমি চোৱা চিতা কৰিবলৈ আমাক দায়িত্ব দিছে, আমি চোৱা চিতাৰ দায়িত্বত আমি আহিছোঁ। ভাল ভাল লাগিছে, ভাল লাগিছে। স্বচ্ছতা আৰু ভেজাল ইয়াত হ'ব নোৱাৰে আৰু, পাছ হ'ব, টকাৰ কোনো হেৰি লেনদেন নাই নাই বুলি কৈছে। খবৰ হিচাপে এবাৰ সময় হৈছে বিৰতিৰ।